মজাতেই ভাতকেইটা খালে নহয় ন? খালো দিয়া। দেউতা, তুমি যাবলৈ ওলালাই নেকি? ৰাজনী, ওলালো দে। ৰিয়া প্ৰিয়া, তহঁতে দুষ্ট কৰি নাথাকিবি, কাজিয়া নালাগিবি আৰু এজনী সিজনীয়ে। দেউতা, তুমি আজি নগলে নহয়নে? নগলে কেনেকৈ হ'ব কচোন, নগলে ঘৰখন কেনেকৈ চলিব? মই সোনকালে আহিবলৈ চেষ্টা কৰিম দে। দেউতা, তুমি আহিলে আমাৰ কাৰণে চকলেট দুটা লৈ আহিবাচোন। হ'ব দিয়া, আনিম, তোমালোকে কাজিয়া নকৰিবা আকৌ। হ'ব দেউতা, আমি কাজিয়া নকৰোঁ। মই যাওঁ দেই, চাউলকেইটা তুমি আনিব যাব নালাগে, তাৰ পৰা আহি মই আনিমগৈ। বেচেৰীজনী ইমান কষ্ট কৰি থাকে, নালাগে, সেইখিনি কাম মই কৰিম। কি কথা কৈছা, তুমি জানো কষ্ট নকৰা। হ'ব দিয়া, মই যাওঁ। টিফিনটো মই চাইকেলতে বান্ধি থৈ দিছোঁ। হ'ব দিয়া। ৰিয়া প্ৰিয়া, বল ভাত খাগৈ, আকৌ স্কুল যাব লাগিব নহয়। হ'ব মা, বলা। আজি পইচাই নিদিলে নহয়, কি কৰোঁ? দামী চকলেটটো দেখোন 100-150 তলত নাপাম। নাই, ৰাহুলৰ দোকানৰ পৰা মই বাকীকে লৈ যাওঁ, তাকে কৰোঁ, নহ'লে সিহঁতৰ কেইজনী বাচ্ছাই থাকিব নহয়। দেউতাই চকলেট আনিব, চকলেট আনিবকৈ। বৰ বেয়াকৈ এক্সিডেণ্ট হ'ল নহয়, সোনকালে এম্বুলেঞ্চত লৈ যাব লাগিব। আমাৰ গাঁৱৰ মানুহবোৰক খবৰ দিওঁগৈ, মোৰ গাড়ী চাৰি একোৱে নাই নহয়। আপুনি আমাক এনেকৈ কিয় এৰি থৈ গুচি গ'ল? এই ছোৱালী দুজনীক লৈ মই কেনেকৈ চলিম? অ' দেউতা, আমাক কিয় এৰি গুচি গ'লা? আজিৰ পৰা আমি কাক দেউতা বুলি মাতিম? অ' দেউতা, উঠা না তুমি, তুমি কিয় কৈ আছা? কালিলৈকে মেলা আছে, তুমি আমাক মেলা চাবলৈ লৈ যাম বুলি কৈছিলা দেউতা। উঠা দেউতা, তুমি কিয় কৈ আছা, উঠা। তুমি এনেকৈ যাব নোৱাৰা। ৰিয়া প্ৰিয়া, কি হ'ল, ইমান সোনকালে আহিলে যে স্কুলৰ পৰা? আৰু ৰিয়া, তই কান্দিছ যে, কি হ'লনো, কোনোবাই কিবা ক'লে নেকি? মা, আমাক স্কুলৰ পৰা উলিয়াই দিলে। স্কুলৰ পৰা উলিয়াই দিলে, কিন্তু কিয়? তোমালোক দুজনী কিবা কৰিছিলা নেকি? মা, তুমি আমাৰ স্কুলৰ ফিজ কিমান দিন দিয়া নাই গম পাইছানে? দেউতা থাকোঁতে আগতে সময়মতে দিছিল, কিন্তু দেউতা ঢুকোৱাৰ পাছত সকলোবোৰেই দেখোন সলনি হৈ গ'ল। তহঁতে চিন্তা নকৰিবি, অহা মাহত মই পইচা পালেই মই ফিজটো দি দিম দে। প্ৰথমতে স্কুলৰ ফিজকেইটাই দি ল'ম, তাৰপিছতে বেলেগ কাম কৰিম, হ'বনে? তুমি যিকেইটাহে টকা পোৱা, এজনী আধাকে মাৰিব নোৱাৰিবা। হ'ব দিয়া, বাদ দিয়া মা, আমি আৰু স্কুল নাযাওঁ। স্কুলৰ পৰা আমাৰ নামটোকে কাটি থৈ আহাগৈ। হ'ব, আমাৰ লাইফটো কি হ'বলৈ গৈ আছে আমি ভালদৰে জানিলোঁ। তুমি যে আমাক একো দিব নোৱাৰিবা সেইটো আমি জানো। জীয়েক দুজনীৰ কথা শুনি মনতে তাই বহুত কষ্ট পালে। হে ভগৱান, তুমি মোক ইয়াক কেনেকুৱা দিন দেখুৱাইছা! মোৰ এনেকুৱা লাগিছে আগতকৈ মই আৰু দুগুণকৈহে বেছিকৈ কাম কৰিব লাগিব, যিকেইটা টকা পাওঁ দুয়োজনীকেই নাতে। নাই, এইবাৰৰ পৰা মই আৰু বহুত বেছি কষ্ট কৰিম। আজিৰ পৰা মই বেছিকৈ ইটা বনাম, লাগিলে হাতৰ পৰা তেজ ওলাই যাওঁ। তথাপি মই মোৰ ছোৱালীকেইজনীক কোনো কাৰণতে কষ্ট পাবলৈ নিদিওঁ। মাকে গাঁৱৰে এটা ইটা ভাটাৰত ইটা বনোৱাৰ কাম কৰে। আহিলি, সোনকালে আহ, সোনকালে ঘৰ দুৱাৰ মচি পেলাই ক্লিয়াৰ কৰি থওহি, আলহী আহিব এতিয়া। ঠিক আছে, বলক বাইদেউ। ইটাৰ ভাটাৰত কাম কৰি আহি তাৰপিছত মানুহৰ ঘৰে ঘৰে কাম কৰে। প্ৰিয়া, তই ভাত খাওঁ যদি খাগৈ, মই নাখাওঁ। তই কিয় নাখাওঁ? মই শুদা ভাত নাখাওঁ। একো নহ'লেনো মায়ে ক'ৰ পৰা কি আনিব কচোন? আমাক কি দিছে কচোন? লগৰ যে স্মিতাহঁতৰ ঘৰলৈ যাওঁ, ঠাণ্ডাত গ'লেও সিহঁতৰ ঘৰটো গৰমত দি থাকে, গৰমত গ'লেও ঠাণ্ডা লাগি থাকে। আমাৰ ঘৰত গৰমতো থাকিব নোৱাৰি, ঠাণ্ডাতো থাকিব নোৱাৰি, গোটেই ৰাতি ঠাণ্ডাত কঁপি থাকিব লাগে। গৰমৰ দিনত গৰমত থাকিব নোৱাৰি, মোৰ একেবাৰে ভাল নলগা হৈছে ইয়াত থাকি। ক'ৰবাত ওলাই যাওঁ লাগি গৈছে। কেতিয়া যে এই ঘৰখনৰ পৰা চিৰদিনৰ কাৰণে ওলাই যাব পাৰিম নহয়, মই তাকেই ভাবি আছো। ৰিয়া প্ৰিয়া, কি হ'ল মা, ভাত খাইহি আকৌ মাতি থকা নাই? মই ভাতৰ যিহে ৰূপ, কি খাম? তহঁতে কিয় নুবুজ, অৱস্থাহে ব্যৱস্থা। দেউতাৰ থাকোঁতে থকা কেইটামান বেছিকৈ পাইছিলোঁ, সেইটো কাৰণে সকলোবোৰ সময়মতে খাবলৈ পাইছিলি তহঁতে। যি লাগে বুলি কওঁ তাকে পাইছিলি,
কিন্তু এতিয়াতো অকণমান তহঁতে বুজিবলৈ চেষ্টা কৰ। দালি বনোৱা জানো, এনেই দালি খাবলৈ মন নাযায় মোৰ। তুমিও খাই লোৱাগৈ, মোক মালপোৱাকে দুটা বনাই দিবা, চাহৰ সৈতে খাম, ময়ো চাহে খাম। প্ৰিয়া আৰু ৰিয়াই কোনোদিনে মাকক বুজিবলৈ চেষ্টা কৰা নাছিল। সিহঁত দুজনে মাকক সদায় বেয়া ব্যৱহাৰেই কৰে, কিন্তু মাকে সিহঁতৰ কথাত অকণমানেই বেয়া নাপায়। গিৰিয়েক ঢুকোৱাৰ পাছত মাকৰ অৱস্থা বহুত বেয়া হৈ গৈছিল যদিও ঘৰখন চলাবৰ কাৰণে বহুত কষ্ট কৰিবলগীয়া হৈছিল। হ'ব দে, মই চাহ আৰু মালপোৱাকে বনাই দিম তহঁতক। দেউতা থাকোঁতে আমি ইমান কষ্ট পোৱা নাছিলোঁ, ভাল বস্তু এটাও খাবলৈ নোপোৱা হ'লে দেউতা ঢুকোৱাৰ পৰা। এনেকৈ সময়ৰ লগে লগে ৰিয়া আৰু প্ৰিয়াও গাভৰু হ'ল আৰু মাক বুঢ়ী হ'ল। ৰিয়া প্ৰিয়া উঠিলে তহঁতে, আজি মই তহঁতৰ কাৰণে তহঁতে ভালপোৱা কিবা এটা বনাইছোঁ, গৰম গৰম আলুৰ পৰঠা। অহ মা, আকৌ আলু পৰঠা? একে খোবাকে আৰু কিমান বনাই থাকা, কেতিয়াবা কেতিয়াবা অকণমান নতুন বনাবলৈ চেষ্টা কৰিবাচোন। আমাৰ লগৰ চিম্পীৰ মাকে কিমান যে কি বনাই খুৱাই তাইক। অ মা, আমাৰ লগৰ বিক্ৰম আৰু চুমিহঁতৰ ঘৰতো কিমান যে ধুনীয়া ধুনীয়া বস্তু বনাই দিয়ে খাবলৈ সিহঁতক। আৰু এইখন আমাৰ ঘৰ, যিখন ঘৰত সদায় একেটাকে বনোৱা হয়। ভাত বনালে ভাতকে বনাই থাকে, আলু পৰঠা বনালে আলু পৰঠাকে বনাই থাকে। ৰিয়া প্ৰিয়া, তহঁতে দেখোন জানই মোৰ দৰমহা কিমান, মইনো পাওঁ কেইটকা। কিমানবিলাক কাম কৰাৰ পাছতো সেইকেইটা টকাৰে যেনে তেনে ঘৰখন চলে। আকৌ তহঁতকো পঢ়ালো শুনালো, খাবলৈ যে পাইছ সেইখিনিয়ে বহুত। মই তহঁতক কেনেকৈ বাৰু দামী দামী বস্তু আনি খুৱাম? তহঁতে যাৰ কথা কৈছ, সিহঁতৰ বাপেক এজন হৈছে প্ৰফেচৰ, এজন হৈছে ডক্টৰ, সিহঁতৰ জানো পইচাৰ অভাৱ আছে? ক, আমি একো নাজানো, আমি খামেই। আজিও মোৰ কাৰণে মোৰ ছোৱালীকেইজনী একো এটা নাখালে, মই এতিয়া কি কৰিম? মই বাৰু ক'ৰ পৰা আনিম ইমান দামী দামী খাদ্য, আৰু মই ইমান পইচা ক'ত পাম? নাই, মোৰ কাৰণে মোৰ ছোৱালীকেইজনীক মই ভোকত থাকিবলৈ নিদিওঁ। সিহঁতে যি বিচাৰে মই তাকেই দিব লাগিব। এখেতে দিয়া মোক সোণৰ আঙুঠিটো মোৰ মৰমৰ চিন হিচাপে থৈ দিছিলোঁ, সেইটোকে মই বন্ধকত থৈ আহোঁ, তাৰ পৰা মই কেইটামান টকা পাম। আজি যিকেইটা টকা পালোঁ সেইকেইটা টকাৰে চাউলকেইটা আনিলোঁ আৰু সিহঁতে ভালপোৱা বিৰিয়ানী নে কি সেয়াও কিনি আনিছোঁ। সিহঁতৰ মনটো ভাল হৈ থাকিলেহে মোৰো ভাল হৈ থাকে, আজি চাগে সিহঁতে বৰ ভাল পাব। প্ৰিয়া, মা ক'ত গৈছে অ? নাজানো নহয়, মই কাম কৰিবলৈ গৈছে নেকি? ৰিয়া প্ৰিয়া, অ মা, এয়া লোৱা, তোমালোকে ভালপোৱা কিবা আনিছোঁ খাবলৈ। ৱাও, বিৰিয়ানী! বাট একো ডাঙৰ কাম কৰা নাই দিয়া, ইয়াতে থৈ পেলাই যোৱা, আমি খাই ল'ম। খা প্ৰিয়া। শুনচোন মা, দেখোন আমি যি বিচাৰোঁ তাকে আনি দিয়ে, আমি প্ৰয়োজনতকৈ বেছি মাৰ লগত বেয়া ব্যৱহাৰ কৰা নাইনে? কিনো বেয়া ব্যৱহাৰ কৰিলোঁ আমি? যিখিনি ক'ব লাগে তো ক'বই লাগিব ন, বেলেগে কি কষ্ট নকৰে, সকলোৰে কষ্ট সুকীয়া সুকীয়া। ৰিয়া প্ৰিয়া, কালিলৈ তহঁতক চাবলৈ ধনী ঘৰৰ পৰা সম্বন্ধ এটা আহিব। কি, আমি এতিয়া বিয়া নহওঁ দেই, ভাল ল'ৰাকেইটা পাওঁতেই বিয়া নহ'লে পিছত পাবি নেকি? দুয়োটা ল'ৰাই বোলে ইঞ্জিনিয়াৰ কৰে, ৰুমি পেহীয়ে কৈছে সিহঁতৰ ঘৰত একোৰে অভাৱ নাই, কাম কৰা মানুহো আছে সিহঁতৰ ঘৰত। এই হয় নেকি মা, ঠিক আছে দিয়া, নহ'লে আমি চাই ল'ম বাৰু। তহঁতে কালি ভাল চাদৰ মেখেলা দুযোৰ পিন্ধি থাকিবি, মাক আহিলে মাকক আগতে সেৱা কৰি ল'বি। সেৱা আকৌ কিয়? কথা আছে, ধনী ঘৰৰ ল'ৰা, তাতে যদি হেণ্ডচাম হয় আমিনো সেৱা এটা কৰোঁতে কি আহি যায়? কালিলৈ 10টা বজাত পাবহি দেই। ঠিক আছে মা, ইমানবোৰ খালোঁ, এতিয়া আপোনাৰ ছোৱালীকেইজনীক মাত দিয়কচোন। আৰু শুনক, আপুনি বিয়া পাতিব নালাগে, আমি ছোৱালীকেইজনীক ইয়াৰ পৰা লৈ যাম ধুনীয়াকৈ, মানে জোৰোণ পিন্ধাই লৈ যাম। আপোনাক বহুত বহুত ধন্যবাদ, কিন্তু আপোনালোকে যে এতিয়াই বিয়াৰ কথা ক'লে, সিহঁতক দেখোন মই এতিয়া একোৱেই দিব নোৱাৰিম। সেইবোৰ আপুনি কিয় চিন্তা কৰিছে? মোৰ ছোৱালী নাই, মই ছোৱালী দুজনী বিচাৰিছোঁ আপোনাৰ, ছোৱালীকেইজনী দিয়ক আৰু মোক একো নালাগে। আৰু আমাৰ ইহঁতকেইটায়ো সিহঁতৰ কেইজনীক বোলে দেখিছিলে, মইহে দেখা পোৱা নাই। ৰিয়া প্ৰিয়া, এফালে আছোন। ৱাও, ইমান হেণ্ডচাম, আমাৰ সেৱা গ্ৰহণ কৰিব খুৰী, মোৰ আশীৰ্বাদ তোমালোকৰ লগত সদায় আছে, মোৰতো তোমালোকক পচন্দ হৈছেই, এতিয়া তোমালোকৰহে পচন্দ হৈছে বা নাই মোৰ ল'ৰাকেইটা? হৈছে, কিয় নহ'ব আকৌ, ইমান হেণ্ডচাম ল'ৰাকেইটা। সিদিনা যে তোমালোকে বাটেদি স্কুটি দি আহি আছিলা, তেতিয়া আমি দুয়োটাই আহিছিলোঁ আৰু তোমালোকক দেখিছিলোঁ, গাঁৱৰে আমাৰ লগৰ ল'ৰা এজন আছিলে, সিহঁতৰ ঘৰতে আহিছিলোঁ আমি, অংকিতক সোধোতে গম পালোঁ তোমালোকৰ কথা। মিয়নি, এতিয়া বাচ্চা থাকিব নালাগে আৰু, অহা সপ্তাহতে ইহঁতৰ বিয়া, এতিয়া আমি যাওঁ দিয়ক। ঠিক আছে, ভাল বাৰু, আমি যাওঁ দেই। যোৱা। মা, তুমি কিন্তু জীৱনত এটা ভাল কাম কৰিছা দেই। তহঁতে এটা কাম কৰ, সোনকালে যেতিয়া বিয়াখন সিহঁতে ঠিক কৰিছে, ঘৰৰ কাম বনবোৰ শিকি ল, সেইকাৰণেতো কৈছোঁ জীৱনত এটা ভাল কাম কৰিছা বুলি, তুমি যে আমাৰ কাৰণে এই সম্বন্ধটো লৈ আহিলা সেইবাবে। অ মা, তুমি বুৰ্বকৰ নিচিনা কথা কিয় কৈছা,
ইমান ডাঙৰ ঘৰখনত আমাক বিয়া দিব ওলাইছা, আকৌ আমাক কাম শিকিব কৈছা? ইমান ধনী ঘৰলৈ যেতিয়া বিয়া হ'মেই, কাম কৰিবলৈ কি প্ৰয়োজন? তাত খালি আমি আৰাম কৰিম। তহঁতে বুজিবলৈ কিয় চেষ্টা নকৰ? যিমানে কাম কৰা মানুহ নাথাকক সেইখন ঘৰত, তহঁতে কিছুমান কাম নিজেও জানিব লাগিব। মাকে বহুত বুজাবলৈ চেষ্টা কৰিলে, কিন্তু সিহঁতে নুবুজিলে। হ'ব দিয়া, আমি যাওঁ। ইমান সোনকালে বিয়াখনৰ আয়োজন কৰিলে, পইচা এতিয়া ক'ৰ পৰা পাম? যদিও সিহঁতে বিয়া নাপাতে, তথাপিতো মই মাকজনী হিচাপে কিবা এটা কৰিবই লাগিব। মই গাঁৱৰ জমিদাৰৰ পৰা অলপমান টকা ধাৰলৈ লৈ আহোঁ, 30,000 টকা সুদলৈও লৈ আহোঁ। যা মাজনী, আজিৰ পৰা সেইখনেই তহঁতৰ ঘৰ। মোৰ বিশ্বাস আছে, আৰু ৰণ আৰু মনৰ ওপৰতো মোৰ বিশ্বাস আছে, তহঁতক কোনো কথাতে কষ্ট নিদিয়ে। অহ, কি কথা কৈছা মা, আমাক বাৰু ইহঁতে কিয় কষ্ট দিব? আৰু তুমি ইমান চিন্তা কৰিব নালাগে নহয়, ইমান ধনী মানুহৰ ঘৰলৈ বিয়া দিছা, কিয় বাৰু কষ্ট পাওঁ? হ'ব দিয়া, তুমি ভালদৰে থাকিবা, আমি যাওঁ। মা, আপুনি একো চিন্তা কৰিব নালাগে, নিশ্চিন্ত মনেৰে থাকক, ইহঁতৰ কিজনে তাত একো কষ্ট নাপায়, আপুনি খালি ভালদৰে থাকিব। অঁ, হ'ব দে। আজি বিয়াৰ দিনাখনো সিহঁতৰ চকুত অকণমানো চকু পাৰি নেদেখিলো। সিহঁতে চাগে ভালেই পাইছে, মই সিহঁতক কেনো দিব পাৰিছো, এতিয়া সিহঁতে ইমান আৰামত থাকিব পাৰিব তাত। আজিৰ দিনটো অকণমান শুই লওঁগৈ, নহ'লে আকৌ কালিৰ পৰা ৰেহাই নাই, কিমান যে কাম কৰিব লাগিব ঠিক নাই। টকাবোৰ কামৰ আগতেই লৈ ধৰিছো নহয়, এতিয়া সেইখিনি কামটো কৰিবই লাগিব, আকৌ জমিদাৰীও পইচাখিনি বিচাৰিব আহি। মন মন, ক'ত আছা তুমি, সোনকালে নাহা কিয়? মুভি চাবলৈ দেৰি হৈ আছে ন? কিনো কৰি থাকা তুমি, মুভি চাবলৈ দেৰি হৈ আছে, দেখা নাজানো তুমি? যাম নহয় ৰবাচোন, মই কিবা এটা কাম কৰি আছিলো, অকণমান সময় ৰবা, তোমাৰ মাক ফোন এটা কৰি লোৱা, নহলে মায়ে কৰিবলৈ কৈ আছিলে যে। নাই দেই, মই এতিয়া ফোন চোন নকৰো। কি যে ছোৱালী নহয়, নিজৰ মাকলৈ ফোন এটা কৰিবলৈ দিলেও নকৰে। মা চাগে এতিয়া ঘৰত নাই, সেইটো কাৰণে নকৰো, পিছত কৰিম নহয়, তুমি বলা না। মোৰ বান্ধৱী ৰিচাৰ ৰখি আছে, সেইকাৰণে মই তোমাক কৈ আছো সোনকালে বলা বুলি। ৰিয়া নাযায় নেকি? যাব, তাই গিৰিয়েকৰ লগত যাব, আকৌ বেলেগ কাৰত 3-4 গাড়ী আছে, যেতিয়া যাব আৰু ভাগে ভাগে। তাই কৈছে তহঁতে গৈ থাক, তাৰপিছত আমি যাম। ঠিক আছে দিয়া, তুমি মানে কথা নুশুনা আৰু, বলা। এইটোহে মোৰ মৰমৰ হাজবেণ্ড, বলা। গিৰিয়েকৰ ঘৰত পিয়া আৰু ৰিয়াই বহুত আৰামত আছিলে, তাত একো বস্তুৰেই অভাৱ নাছিলে। ইফালে জীয়েক দুজনী ইমান আৰামত আছে, আনফালে মাকে সিহঁতৰ বিয়াৰ ধাৰ মাৰিবলৈ এনেকৈ দিনে ৰাতিয়ে কষ্ট কৰি আছে। আপুনি ককাইদেউ, পইচাখিনি যে মোৰ পৰা ইমান দিনৰ আগতে ললি, এতিয়া দিয়াৰ যে খা খবৰ নাই? মই দিবলৈ বহুত চেষ্টা কৰি আছো, সেইকাৰণে ইমান কষ্ট কৰিছো, আপুনি চিন্তা নকৰিব, মই আপোনাৰ ঘৰতে গৈ দি থৈ আহিমগৈ পইচাখিনি। মই আৰু ধৈৰ্য ধৰিব নোৱাৰো, সুতে মোলে গোটেইখিনি পইচা দি দিবিগৈ মোক। মোক অকণমান সময় দিয়কচোন, মই আপোনাক দি থৈ আহিমগৈ। মই আৰু এদিনো ধৈৰ্য নধৰো, কালিলৈ ভিতৰতে পইচাখিনি দি থৈ আহিবিগৈ। কি কৈছা তুমি? মই ঠিকেইটো কৈছো। অঁ, ক্ষমা কৰিবা দেই, মই মানে
পাহৰিয়ে গৈছিলোঁ তোমালোকে যে ধনী মানুহৰ ঘৰত বিয়া হৈছা। মই সুধিবই নালাগিছিল। শুনক খুৰী, তাত আমাৰ একো কষ্ট নহয়, আমি আৰু তাত একো কৰিবলগীয়াও নহয়। আমাৰ আগে পিছে সকলোবোৰ চাকৰিয়ে কাম কৰি ফুৰে। এইটোতো বহুত ভাল কথা, তোমালোকে ইমান আৰামত আছা। ভগৱানে তোমালোকক সদায় এনেকৈয়ে ৰাখক। কিন্তু খুৰী, মা ক'ত গ'লনো? তোমাৰ মায়ে আমাৰ গাঁৱৰ যে ইটা ভাটাটোত তাতে কাম কৰি আছে গৈ। দেহি, তাই ৰাতিপুৱা 9 বজাতে যায় আৰু ৰাতি 11-12 বজাতে ঘৰ আহি পায়হি। নাজানো আৰু গোটেই দিনটো তাই কিবা খায় নে নাখায়, নোখোৱাকৈ কাম কৰি থাকে চাগে। বিয়া হোৱাৰ পৰা তাইনো কোনদিনাখন কষ্ট কৰা নাই, কিমান কষ্ট কৰি তোমালোকক ডাঙৰ কৰিলে। কিন্তু কিয় খুৰী, মায়ে কিয় এনেকুৱা কৰিছে? তোমালোকৰ বিয়াখন কিমান ধুমধামেৰে কৰিছিল আৰু তোমালোকক অকণমানো কষ্ট পাবলৈ নিদিয়াকৈ বহুতো টকা সুদলৈ লৈছিল। সেইকাৰণে গাঁৱৰ জমিদাৰ খুৰাৰ পৰা পইচা আনিছিল আৰু এতিয়া সেই পইচাখিনি ধাৰ মাৰিবলৈ দিনে ৰাতিয়ে কষ্ট কৰি আছেগৈ। জমিদায়ো সদায় পইচা খুজি থকা হৈছে। সিদিনা মোৰ আগতে যেনেকৈহে ক'লে মোৰ যে বেয়া লাগি গৈছিলে। খুৰীয়েকৰ কথা শুনি সিহঁত দুজনী আচৰিত হৈ গৈছিল আৰু মাকৰ ওচৰলৈ গুচি গৈছিল। আজি কথাখিনি ক'বলৈ পাই মোৰ মনটো খালী খালী লাগি গৈছে। দেহি, ভগৱানে তাইক শান্তি দিলে হ'ল আৰু এতিয়া। আপোনাক মই হাতযোৰ কৰিছো, আজি আপুনি একো নকব, মই আপোনাক কালিলৈ গোটেইখিনি পইচা দি দিম। মোৰ গাটো বৰ অসুখ, সেইকাৰণে মই আপোনাক পইচাকেইটা দিব নোৱাৰিলো। মই বেছি টকা নাপাওঁ নহয়, ইমানবোৰ টকা বাৰু মই আপোনাক একেলগে কেনেকৈ দিওঁ? মই আপোনাক কালিলৈ কেইটামান দিম, হ'বনে? চাবি চোৱা চেনেকাৰ জাত, পইচা যদি দিব নোৱাৰই খুজিছিলে কিয়? হ'ব, তই যে পইচা দিব পাৰিবি আশাৰো নাই। আপুনি যেনেকুৱাৰে যোগ্য তেনেকুৱাকে দিছো, এতিয়া আপুনি যাওক ইয়াৰ পৰা। মাজনী হত, তহতে তহতে কেতিয়া আহিলি? জোঁৱাইহঁতো আহিছেনে? আহিছে মা, হোৱা বাটতে ৰখি আছে। ঠিক আছে দে, বল জোঁৱাইকেইটা ৰখি আছে নহয়, বল আমাক।